Hello, dear students, and welcome to the official channel of 24/7 Northeast. So, I'm John 24/7 Northeast official YouTube platform. Like, more with Shubham sir, your English faculty on this platform. Students, আজি এই ক্লাছটোত আপোনালোকৰ সৈতে মই ডিসকাস কৰিবলৈ গৈ আছো এখন ইংৰাজী প্ৰশ্নকাকত য'ত নেকি আপোনালোকৰ এক্সামৰ কাৰণে যোনকেইটা টপিকস যোনবোৰ কোৱেশ্চনস অতিকৈ দৰকাৰী সেই টপিকস সেই কোৱেশ্চনসবোৰ আমি একোটা সলভ কৰিবলৈ গৈ আছো এই প্ৰশ্নকাকতখনত আৰু এই কোৱেশ্চনস কেটাৰ ডিসকাশন সলিউশন যিখিনি মই আপোনালোকক দেখাম সেইখিনি মাধ্যমৰে আপোনালোকৰ পৰীক্ষাত ইংৰাজী অংশটোত লাগতিয়াল এই গুটেই কনসেপ্টস কোৱেশ্চন প্যাটাৰ্নস এই গুটেইখিনিৰ বিষয় আপোনালোকে জানিবলগীয়া গুটেইখিনি তথ্য জানিব পাব আৰু লগতে বহুতখিনি বস্তু শিকিব পাব যোনখিনি আপোনালোকৰ প্ৰিপাৰেচনত আপোনালোকৰ এক্সামৰ প্ৰস্তুতিৰ বাবে বহুতখিনি হেল্পফুল হ'ব বহুতখিনি কামত আহিব আপোনালোকৰ সো বলক আমাৰ সেশনটো ষ্টাৰ্ট কৰিছো আমাৰ এই গুটেই প্লেলিষ্টৰ এই ভিডিও প্লেলিষ্ট যোনটো আপোনালোকৰ কাৰণে মই আগবঢ়াই লৈ আহিছো এইটোৰ উদ্দেশ্যটোৱে হৈছে যে আপোনালোকে ইংৰাজীৰ প্ৰত্যেকটো কোৱেশ্চন প্যাটাৰ্ন প্ৰত্যেকটো কনসেপ্ট যাতে আপোনালোকে স্পষ্টভাৱে বুজি পায় এই ক্লাसेस কেটাৰ মাধ্যমেৰে আৰু আপোনালোকৰ নিজৰ প্ৰিপাৰেচনত এই ক্লাसेस কেটা যাতে এটা খুব ডাঙৰ টুল এটা বনি পৰে যোনটোৰ মাধ্যমেৰে আপোনালোকে খুব সুন্দৰকৈ কনসেপ্ট ক্লিয়াৰিটি লৈ পেলাই ইংৰাজী প্ৰস্তুতি চলাব পাৰে আৰু আপোনালোকৰ ইংৰাজী গুটে অংশটো খুব সহজ হৈ পৰে এক্সামত ষ্টাৰ্ট কৰিছো সেশনটো আৰু আৰম্ভণিতে এবাৰ কৈছো আপোনালোক আদা 24/7 ৰ এপটোৰ বিষয়ে এই এপটো আপোনালোকে ডাউনলোড কৰিব পাৰে যদি ডাউনলোড কৰা হোৱা নাই এতিয়ালৈকে ইতিমধ্যে আপোনালোকৰ এপটোৰ লিংকটো দিয়া আছে ডেসক্ৰিপচন বক্সত ভিডিওটোৰ তলত আপোনালোকে ডেসক্ৰিপচন বক্সত গৈ এই এপটো ডাউনলোড কৰি ইনষ্টল কৰি ল'ব পাৰিব এই এপটো আপোনালোকে যদি ব্যৱহাৰ কৰে এই এপটোত আমাৰ আদা 24/7 নৰ্থইষ্টৰ সকলো ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সেস আপোনালোকে এভেইল কৰিব পাৰিব বিভিন্ন ধৰণৰ আপোনালোকৰ কাৰণে এটা ৰিসোৰ্সেস আছে আৰু লগতে আপোনালোকে আমাৰ যদি কোৰ্সেস মক টেষ্ট বা প্ৰেক্টিস পেপাৰস ইত্যাদি বা কিতাপ আপোনালোকে ল'ব বিচাৰে তেনেহলে এই গুটেইখিনি এপটোৰ মাধ্যমেৰে আপোনালোকে জয়েন কৰিব পাৰিব কোৰ্সত ল'ব পাৰিব কিতাপ মক টেষ্ট ইত্যাদি গুটেইখিনি সো বলক ষ্টাৰ্ট কৰিছো প্ৰথম প্ৰশ্নটো লৈকে আহিছো আজি ক্লাছটোৰ প্ৰথম কোৱেশ্চনটো আজি আমি চাও What does the idiom hit the hay mean? Those of you who are joining in live, a very good evening to all of you. For those of you who are joining in live in this session, and Baki, Zune recorded saise, I hope you are having a good time of the day as well. And let us try to solve the first question without any errors here. Hit the hay buli kole ki buzu? So, আগৰ দিনত যেতিয়া ফাৰ্নিচাৰ তেনেকে ডেভেলপ হোৱা নাছিলে যে মানুহে শুবলে বেলেগে এখন বিছনা বনাব বা ইভেন when society এনেকুৱা এটা ষ্টেজ আহি পাইছিলে যে yes people were developing furniture but most of the population সাধাৰণ জনতা যিখিনি আছিল খেতিয়ক ইত্যাদি তেওঁলোকে কাম শেষ কৰি মেলি পথাৰত শুবলে যেতিয়া যায় খেৰৰ এটা থাক তাৰ ওপৰতে গৈ তেওঁলোকে শুই দিয়ে সো hit the hay বুলি যেতিয়া কৈছিলে তেওঁলোকে বেসিক্যালি এটো বুজাইছিলে যে আমি শুবলে গৈ আছো বিছনাত নহয় hay মানে হৈছে খেৰৰ থাক এটাক hay বুলি কোৱা হয় hay stack বুলি কোৱা হয় এই hay stackটোত তেওঁলোকে গৈ দে বাগৰি দিব তাৰ মানে শুই যাব হেতু বুজাবলে hit the hay বুলি কৈছিলে ঠিক আছে সো আন্ডাৰস্ট্যান্ডিং দ্যাট এই আন্ডাৰস্ট্যান্ডিংটো ৰাখি পেলাই এতিয়া আপোনালোকে নিজে ভাবি চাও কোনটো ইয়াতে মিনিং হ'ব পাৰে ইডিয়মটোৰ the meaning here is yes option B to go to bed or to go to sleep ঠিক আছে সো যেতিয়া আমি কও যে I'm going to hit the hay ঠিক আছে I'm pretty tired I'm going to hit the hay তাৰ মানে কি বুজাইছো তাৰ মানে I'm going to sleep now ঠিক আছে শুবলে গৈ আছো টোপনি যাও আৰু ঠিক আছে হেতু কব বিচাৰিছে next one what does the idiom kick the bucket mean kick the bucket এনেকৈ যদি কোৱা হয় এটোৰ অৰ্থটো কি এই কথাষাৰৰ অৰ্থটো কি চাৰিটা অপশনস আছে চাই লওক play a game with a bucket die সিধা সিধি এটা অপশন then clean a bucket jump over a bucket এতিয়া চাব idioms বা phrases ক্ষেত্ৰত এটা বস্তু বুঝক generally 99% of the time এই কথাষাৰত যোনকেটা বস্তু লিখিছে কিক কিবা এটা বস্তু কিক কৰা লাথ মাৰা ৰাইট বাকেট কিবা এটা ধৰণৰ বালটি এটা মেবি এনেকুৱা বস্তু যিকেটা মেনশন কৰিছে ইডিয়মটোত এইকেটাৰ বিষয় একোৱে কৈ থকা নাই ইডিয়মটোৱে the idiom is in a completely different metaphorical meaning of its own তাৰ মানে ইডিয়মটোৰ কথাখিনি যিখিনি কৈছে হেতুৰ মাধ্যমেৰে কিবা এটা কমপ্লিটলি বেলেগ আইডিয়া এটা আপোনাক বুজাব ট্ৰাই কৰি আছে সো ইয়াতে তাৰ মানে নাটো কিবা কিক কৰা নাটো কিবা বাকেটৰ কথা কৈছে সো এনি অফ দ্য অপশনস দ্যাট ইজ টেকিং দিস থিং লিটাৰেলি যেনেকৈ ইয়াতে এইকেটা অপশনস চাওক বাকেট এটা লৈ পেলাই কিবা এটা গেম খেলা বাকেট এটা ক্লিন কৰা বাকেট এটাৰ ওপৰেদি জপিওৱা এনেকুৱা ধৰণৰ অপশনসবোৰ যে দিছে দিজ আৰ লিটাৰেল অপশনস এটুক লিটাৰেলি লৈছে তাৰ মানে ইডিয়মটো এনেকুৱা অপশনসবোৰ সদায় ভুল
লিটাৰেল মিনিঙত লোৱা অপশ্যনছবোৰ সদায় আহিব লিটাৰেল মিনিং মানে কি তাৰমানে যি লিখিছে এজ ইট ইজ কিবা যেন মিন কৰিছে ইডিয়মছ বিলাকে এজ ইট ইজ মিনিঙত কেতিয়াও নকয় কথাবোৰ ঠিক আছে সদায় এটা মেটাফৰিকেল সেন্সত কিবা এটা বেলেগ এটা কথা বুজাব ট্ৰাই কৰে কিক দ্য বাকেট বুলি ক'লে কি বুজায় ডাই ঠিক আছে ঠিক যেনেকৈ আপোনালোকে দেখিলে এইমাত্ৰ মই আপোনালোক বুজালো হিট দ্য হে বুলি কৈছে ইয়াতে সেই খেৰৰ ঠাকটোৰ কথা একোৱে কথা কোৱা নাই হিট বুলি কৈ পেলাই কিবা এটা বস্তু ঘুচোৱা হিট কৰা কোবোৱা সেইবিলাক কথা কোৱা নাই হিট দ্য হে বুলি কৈ বুজাইছে যেনেকৈ হে ষ্টেকটোত বাগৰি মানুহ শুই যায় সেই বস্তুটোকে আজিৰ দিনতো হিট দ্য হে বুলি কয় তাৰমানে শুবলৈ যোৱাটো ঠিক আছে সো সেই মেটাফৰিকেল মিনিঙৰ কথাটো কয় এজ ইট ইজ ৱৰ্ড ফৰ ৱৰ্ড যি লিখিছে সেইটোকে মিন কৰি পেলাই ইডিয়মছবোৰ কেতিয়াও লিখা নাযায় বা ফ্ৰেজেছবোৰ কেতিয়াও লিখা নাযায় সেইটো মনত ৰাখিব সো এলিমিনেট দোজ অপশ্যনছ ফাৰ্ষ্ট এক্সামত সদায় ঠিক আছে নেক্সট কুৱেশ্যনটোৱে কৈছে যে এই প্ৰদত্ত বাক্যটোত কোনটো অংশত ক্ৰুটি আছে সেইটো চাওক তাৰমানে উইচ পাৰ্ট অফ দ্য ফলোইং সেন্টেন্স হেজ সাম কাইণ্ড অফ এৰৰ এতিয়া এৰৰটো আপোনালোকে যেতিয়া ডিটেক্ট কৰিবলৈ হ'ব আপোনালোকক মই এটা ট্ৰিক এটা কওঁ এটা উপায় এটা কৈ আছো আপোনালোকে কেনেকৈ এৰৰ বেছড কুৱেশ্যনছবোৰ সদায় 100% অফ দ্য টাইম কাৰেক্টলি সলভ কৰিব পাৰিব নম্বৰ 1 আপোনালোকে চেক কৰিব যে সেন্টেন্সটোত পাৰ্টছ অফ স্পীচবোৰ সব ঠিকে এপ্লাই হৈছে নে এই বস্তুটো ফাৰ্ষ্ট চাই ল'ব যে বাক্যটোত য'ত নাউন ইউজ কৰিব লাগে য'ত এডজেক্টিভ ইউজ কৰিব লাগে য'ত এডভাৰ্ব ইউজ কৰিব লাগে সেইবোৰ সব ঠিক আছে নে মেবি ক'ৰবাত নাউন এটা ইউজ কৰিব লাগিছিল তাতে নাউন ইউজ নকৰি পেলাই মেবি কিবা প্ৰনাউন ইউজ কৰি থৈ দিছে অৰ প্ৰেপজিশ্যন ইউজ কৰি থৈ দিছে অৰ মেবি এডজেক্টিভ ব্যৱহাৰ কৰিব লাগে এডভাৰ্ব ব্যৱহাৰ কৰি থৈ দিছে অৰ ভাইচ ভাৰ্চা হেনেকুৱা ধৰণৰ সিচুৱেশ্যন কিবা হৈ আছে নেকি সেইটো ফাৰ্ষ্ট চেক কৰি ল'ব দেন চেক কৰিব সেন্টেন্সটোত যি সাবজেক্ট ভাৰ্ব এগ্ৰিমেন্ট এই সাবজেক্ট ভাৰ্ব এগ্ৰিমেন্ট গোটেইখিনি ঠিকে আছে নাই ঠিক আছে যেনেকৈ আমি হিৰ লগত ইজ লিখিব পাৰোঁ হেজ লিখিব পাৰোঁ হি ইজ হি হেজ বাট আমি হি হেভ লিখিব নোৱাৰোঁ আমি হি আৰ লিখিব নোৱাৰোঁ হেনেকুৱা সাবজেক্ট ভাৰ্ব এগ্ৰিমেন্টখিনি চাব যে সাবজেক্টটো আৰু তাৰ লগত এছ'চিয়েটেড ভাৰ্ব ৰিলেশ্যনছবোৰ সব ঠিক আছে নে নাই দেন চেক কৰিব সেন্টেন্সটোৰ টেন্স সব ঠিকে আছে নে নাই টেন্সবোৰ সব ঠিকে লিখিছে তো এইকেইটা বস্তু ফাৰ্ষ্ট চেক কৰি ল'ব জেনেৰেলি এইকেইটাৰ ভিতৰত এৰৰ ওলাই যায় যদি এইকেইটাৰ ভিতৰত এৰৰ নাথাকে দেন হোৱাট আদাৰ এৰৰ্ছ কেন বি হেভ দুটা আৰু অলপ এডভান্স লেভেলৰ এৰৰ্ছ আছে এটা হৈছে ষ্ট্ৰাকচাৰৰ যে বাক্যটোৰ গঠনটোত কিবা এটা গণ্ডগোল হৈছে তাৰমানে শব্দবোৰ ঠিকে ইউজ কৰিছে কিন্তু সেন্টেন্সটো যেনেকৈ ফ্ৰেজ কৰিব লাগিছিলে তেনেকৈ ফ্ৰেজ কৰা নাই ঠিক আছে যেনেকৈ আমি অসমীয়াত যদি ক'বলৈ হয় যে মোক একাপ চাহ দিয়ক এনেকৈ ক'ব পাৰোঁ বা একাপ চাহ দিয়ক মোক এনেকৈ ক'ব পাৰোঁ কিন্তু চাহ মোক একাপ দিয়ক এনেকৈ ভাঙি ভাঙি নকয় ঠিক আছে একাপ মোক দিয়ক চাহ এনেকৈ নকওঁ ন ভাঙি ভাঙি তাৰমানে গঠনটো ঠিক হোৱা নাই শব্দ গোটেইকেইটা ঠিকেই আছে বাক্যটোৰ যিকেইটা শব্দ লাগে কিন্তু ফ্ল'টো ঠিক হোৱা নাই সেইটোকে কৈছোঁ ষ্ট্ৰাকচাৰ সেই ষ্ট্ৰাকচাৰটো ঠিক আছে নাই আৰু ষ্ট্ৰাকচাৰ লগতে আন এটা সিচুৱেশ্যন যোনটোত আপোনাৰ কুৱেশ্যনটো অলপ ডিফিকাল্ট কৰিবলৈ চেষ্টা কৰিব পাৰে সেইটো হৈছে আপোনাক বেলেগ একো এৰৰ নিদি পেলাই ভোকেবুলাৰী বেছড এৰৰ দি দিব পাৰে যে কিবা এটা শব্দ এটা ভুলকৈ ব্যৱহাৰ কৰিছে সো দিজ আৰ ইউজুৱেলি দ্য এৰিয়াজ য'ত এৰাৰ্ছ থাকে এইকেইটা সিচুৱেশ্যন যদি আপুনি এনালাইজ কৰি ল'ব পাৰে আপোনাৰ এৰৰ এইকেইটাৰ ভিতৰতে কিবা না কিবা এটা ওলাই যায় ইউজুৱেলি all of them will execute the plan so skillfully that their manager will feel surprised এই সেন্টেন্সটোত কিবা এৰৰ আছে নিজে টেষ্ট কৰি চাওক all of them তাৰমানে কেইজনমান মানুহৰ কথা কৈছে তেওঁলোক সকলোৱে কি কৰিব প্ল্যান এটা এক্সিকিউট কৰিব তাৰমানে কিবা এটা প্ল্যান তেওঁলোকে কমপ্লিট কৰিব ফুলফিল কৰিব এক্সিকিউট কৰিব ইমান স্কিলফুলি কৰিব ইমান দক্ষতাৰে কৰিব কামটো that their manager যে তেওঁলোকৰ যোনজন মেনেজাৰ সেই মেনেজাৰজন তেওঁ সাৰপ্ৰাইজ হৈ যাব তেওঁ সাৰপ্ৰাইজ অনুভৱ কৰিব ঠিকেইটো আছে একোটো ভুল কোৱা নাই প্ল্যানটো এক্সিকিউট কৰাটো টু এক্সিকিউট আ প্ল্যান দিস ইজ এন অ্যাকশন ন তাৰমানে গোটেই পাৰ্টটো এটা ভাৰ্ব হিচাপে আমি ট্ৰিট কৰিব বা এটা ভাৰ্ব ফ্ৰেজ হিচাপে এইটো এটা অ্যাকশন বেছড ফ্ৰেজ হয় এই এনেকুৱা কমপ্লিট পাৰ্ট অফ আ সেন্টেন্স বা ভাৰ্ব এটা বা এডজেক্টিভ এটা বা এটা এডভাৰ্ব এটা এইবিলাকক যদি ডিসক্ৰাইব কৰা গৈ আছে ন এইবিলাকৰ কাৰণে আমাক এডভাৰ্ব এটাই লাগে সো স্কিলফুলিটো ইয়াতে এডভাৰ্ব এটা ইউজ কৰিছে স্কিলফুল লিখা নাই স্কিল লিখা নাই এডজেক্টিভ বা নাউন ফৰ্ম ইউজ কৰা নাই এডভাৰ্ব ফৰ্ম ইউজ কৰিছে যোনটো কাৰেক্ট সো অল অফ দিজ আৰ কাৰেক্ট পাৰ্টছ অফ স্পীচ ঠিক আছে সাবজেক্ট আৰ্গুমেন্ট ঠিক আছে টেন্স ঠিক আছে নাটো স্ট্ৰাকচাৰ ভুল আছে নাটো ভোকাবুলাৰী ভুল আছে সো আই ক্যান সে that this sentence contains no error b is your answer not c যোনে যোনে c কৈছে বুজি পাইছে না এটা একো এৰৰ নাই c পাৰ্টটোত একো এৰৰ নাই যদি আপোনাৰ লাগিছে এইটো ভুল হ'ব পাৰে এইটো ঠিকই আছে এডভাৰ্ব এটাই নাউন প্ৰনাউনৰ বাহিৰে বাকি সব ডিসক্ৰাইব কৰিব পাৰে মনত ৰাখিব নাউন প্ৰনাউনক যদি ডিসক্ৰাইব কৰিছে নাউন বা প্ৰনাউন নাউনস হৈছে নেমিং ওয়াৰ্ডস প্ৰনাউনস হৈছে নেমিং ওয়াৰ্ডসৰ ৰিপ্লেসমেন্টত আমি যোনবোৰ ওয়াৰ্ডস ইউজ কৰো নাউন প্ৰনাউনক ডিসক্ৰাইব কৰে সদায় এডজেক্টিভে নাউন প্ৰনাউনৰ বাহিৰে যদি কিবা ডিসক্ৰাইব কৰা গৈ আছে সিম্পল কে বুজক হেইটো হ'ব এডভাৰ্ব ঠিক আছে ক্লিয়াৰ নেক্সট ওয়ান নো ওকে এজনে কৈছে that their manager will feel surprised no এটো ঠিকই আছে their manager will feel কি
কি ফিল কৰিব their manager will feel surprised হেনেকে নকয় their manager will feel surprised এটো ঠিকই আছে বুজি পাইছে যদি আপুনি কয় their manager will feel surprised আপুনি surprise took as a noun লিখি আছে কিন্তু আপুনি যেটা কৈছে their manager will feel surprised আপুনি will feel কেনেকুৱা ফিল কৰিব surprised ঠিক আছে you are using the word surprise as an adverb here যে feel কেনেকুৱা কৰিব what kind of feeling will that be a part to say will feel কিবা এটা feel কৰিব কি feel কৰিব এই action টো বুজাইছে কিবা এটা বস্তু feel কৰা it's an action to feel something it's a verb এই verb টোক describe কৰিছে তাৰ মানে ইয়াতে আমি surprise টোক noun formত use কৰা নাই আমি feel যে কৰিব কেনেকুৱা feel কৰিব হেতু describe কৰিব বিচাৰিছো so we are further describing a verb আৰু verb ক describe কৰা কামটো কিহে কৰে adverb এ কৰে so ইয়াতে আমি noun formত surprise লিখিব বিচৰা নাই clear next one she was fortunately not present on the rostrum when the bomb exploded she was fortunately not present on the rostrum when the bomb exploded মই যে অলপ আগতে কৈ আছিলো যে যদি আপোনাৰ কোৱেশ্চনটো অকনমান ডিফিকাল্টি লেভেলটো মডিফাই কৰিবা অলপ এডভান্স কৰিব ট্ৰাই কৰে এনেকুৱা কোৱেশ্চনছত এৰৰ বেসড কোৱেশ্চনছত আপোনাক গ্ৰামেটিক্যাল এৰৰ্স পাতি বেছি নিদি পেলাই আপোনাক স্ট্ৰাকচাৰ বেসড এৰৰ্স দি দিব এইটো এটা তেনেকুৱা কোৱেশ্চন হয় ইয়াতে চাওক ইয়াতে বেলেগ একো এৰৰ নাই হা আচ্ছা ৰষ্ট্ৰম ৱৰ্ডটো যদি কোনোবাই বুজি পানে ৰষ্ট্ৰম মানে কি ৰষ্ট্ৰম মানে হৈছে বেসিক্যালি ষ্টেজ মঞ্চ এখনক ইংৰাজীত আমি ষ্টেজ বুলি ক'ব পাৰো বা ৰষ্ট্ৰম বুলিও কয় একেটাই কথা ঠিক আছে মঞ্চ বুলি যে কয় ষ্টেজ আন এটা শব্দত ৰষ্ট্ৰম বুলিও কয় মনত ৰাখিব এইটো ঠিক আছে এটো স্পেলিংটো চাই থব ROSTRUM কেতিয়াবা স্পেল চেকটো আহি যাব পাৰে নাও yes এজন ষ্টুডেন্টে খুব ধুনীয়াকৈ আনসাৰটো দিছে ভেৰি গুড ইয়াতে এৰৰটো কি it's a structure based error এই পাৰ্টটো যে চাওক she was fortunately এনেকে যদি ক'ব আছে যে সৌভাগ্যজনক ভাৱে তেওঁ মঞ্চত নাছিলে যেতিয়া বম বিস্ফোৰণটো হ'ল বা বোমা বিস্ফোৰণটো যেতিয়া হ'ল এটো ক'ব বিচাৰিছে ন সৌভাগ্যজনক ভাৱে বুলি ক'ব বিচাৰিছে তো এই কথাটোক আগতে কৈ লওক যে সৌভাগ্যজনক ভাৱে তাৰ পিছত কক যে কি হ'ল ইমান সৌভাগ্যজনক কথাটো ঠিক আছে দুৰ্ভাগ্যজনক ভাৱে কিবা এটা ক'ব বিচাৰিছে আগতে কৈ লওক আনফৰচুনেটলি দেন মেনশন কি হৈছে আনফৰচুনেট বস্তুটো এটো স্ট্ৰাকচাৰে হয় ইংৰাজী ঠিক আছে ফৰচুনেটলি I was able to respond to the emergency on time তেনেকুৱা ধৰণৰ সেন্টেন্স বা unfortunately it started raining right when I stepped out of my home তেনেকুৱা ধৰণৰ সেন্টেন্সেস বোৰ যদি ক'ব আছে ফৰচুনেটলি আনফৰচুনেটলি ইউজ কৰিব আছে ফাৰ্স্ট ওয়াৰ্ডটো লিখি লওক দেন ক কি ফৰচুনেট বস্তু হ'ল বা কি আনফৰচুনেট বস্তু হ'ল ক্লিয়াৰ সো देयरफॉर এনেকুৱা সেন্টেন্সেস বিলাকত মনত ৰাখিব এটো এটা স্ট্ৰাকচাৰ বেসড এলিমেন্ট হয় আমি ইয়াতে হে কাৰণে অপচনটো কারেক্ট অপশনটো এ বুলি টিক কৰিব পাৰো বেসিক্যালি এই ওয়ার্ডটোক আগত লিখি লব লাগিছিল তাৰ পিছত বাকিখিনি কথা লিখিব লাগিছিল ফৰচুনেটলি লিখি কমা এটা দিব লাগে ফৰচুনেটলি আনফৰচুনেটলি লিখিলো একেটাই কথা কমা এটা দি লব লাগে ফৰচুনেটলি কমা তাৰ পিছত বাকিখিনি লিখক ঠিক আছে নেক্সট টু লিখি আহিছো the hall is too much small to accommodate all the guests hall এটা কিছু কম স্পেস তাতে বহুত সৰু পৰি যাব ইমানখিনি গেস্ট ইমানখিনি আলহী একমোডেট কৰিবলৈ বা গুটেখিনি মানুহ আতিবলে তাতে নাতিব তাৰ মানে গুটে মানুহখিনি তাতে হেতু কো বিচাৰিছে একমোডেট কৰা মানে স্পেস আছে নে নাই মানুহ বা বস্তু হে জায়গাটোত আতিবলে ঠিক আছে একমোডেট কৰা বুলি কয় সো নাও এনেকৈ লিখিছে the hall is too much small to accommodate all the guests to accommodate এটো ঠিকই আছে this is an infinitive form of a verb ঠিক আছে ইনফিনিটিভ মানে কি যেতিয়া ইংৰাজীত আমি টু বুলি লিখো আৰু তাৰ পিছত ভার্ব এটা লিখো আৰু ভার্বটোক আমি ফার্স্ট ডিগ্ৰীতে লিখো ইউজুয়ালি টু লগত এই স্ট্ৰাকচাৰটো যে এই স্ট্ৰাকচাৰাল এলিমেন্টটোক আমি ইনফিনিটিভ বুলি কয় ইংৰাজীত ঠিক আছে যি কোনো ভার্ব written in the first form তাৰ আগত যদি টু বুলি লিখি লৈছো যদি মই এনেকৈ লিখো টু ৰান ঠিক আছে মই যদি কও টু টিচ এইবিলাক সব ইনফিনিটিভ ফর্মস এই স্ট্ৰাকচাৰটোক ইনফিনিটিভ বুলি কয় ঠিকই থৈ দিও So now infinitive part এটা আছে all the guests বুলি কৈছে ঠিকই আছে all the guests এটো ঠিক আছে প্ৰবলেমটো কোট প্ৰবলেমটো হৈ আছে এই বস্তুটোত too much small চাব small বুলি কৈ আপুনি কিহক describe কৰিলে হলটো কেনেকুৱা small so it is describing a noun হলটো কি হয় নাম দিও ন আমি স্পেস এটা হল বুলি so noun টোক describe কৰিছে so small টো এটা adjective এতিয়া আপুনি এডজেক্টিভটোক আৰু অলপ এমপ্লিফাই কৰি পেলাই বা ডিসক্ৰাইব কৰি মডিফাই কৰি লিখিব বিচাৰিছে সো ইউ ওয়ান্ট টু সে the hall is too small বেছিয়ে সৰু তে
টু বুলি যদি লিখি অলৰেডি ভেৰি স্মল বুজোৱাৰ নিচিনা টু স্মল মানে দ্য হল ইজ ভেৰি স্মল সেইটো ক'ব বিচাৰিছে অলৰেডি এডজেক্টিভটোক ডিছক্ৰাইব কৰিবলৈ এটা এডভাৰ্ব লিখিলে আৰু কিমান ইয়াতকৈ আৰু একেটা বস্তুকে ডিছক্ৰাইব কৰিব টু বুলি ক'লে টু স্মল বুলি কোৱা হ'লে মাছ শব্দটো কিয় লাগে ইয়াতে ৰিডানডেঞ্চি বুলি কওঁ আমি এইটোক হোৱাট ইজ ৰিডানডেঞ্চি ৰিডানডেঞ্চি মানে হৈছে কিবা এটা বস্তু আননেচেচাৰিলি যেতিয়া ৰিপিট হয় এইটোক ৰিডানডেঞ্চি বুলি কয় ঠিক আছে ৰিডানডেঞ্চিৰ মিনিংটোৱে হৈছে যেতিয়া কিবা এটা বস্তু আননেচেচাৰিলি ৰিপিট হয় সেইটোক ৰিডানডেঞ্চি বুলি কয় চ' দিছ ইজ ৰিডানডেণ্ট ঠিক আছে চ' দেৰফৰ ইয়াতে মই ক'ব পাৰোঁ বিকজ অফ দিছ ৱৰ্ড অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ কাৰণ ইয়াতে এৰৰটো সোমাই আছে বিকজ দেৰ ইজ এন এক্সট্ৰা আননেচেচাৰি ৱৰ্ড দেৰ ক্লিয়াৰ বুজিছে নেক্সট ওৱান What does the idiom burning the midnight oil mean? This is very easy. Burning the midnight oil. So, আগৰ দিনত ইলেক্ট্ৰিচিটি নাথাকোঁতে মই নিজেই পাইছোঁ সৰুতে ইনভাৰ্টাৰ বস্তুটো বহুত পিছত আহিলে লেণ্টাৰ্ণ জ্বলাওঁ আমি কাৰেণ্ট গুচি গ'লে লেণ্টাৰ্ণ জ্বলাবলৈ কি লাগে কেৰচিন চাম কাইণ্ড অফ অইল ফিউৱেল চ' তাৰমানে আপুনি এই অইল বাৰ্ণ কৰা কামটো আমি কেতিয়া কৰোঁ যেতিয়া আমাক ৰাতি এন্ধাৰত পোহৰ লগা হয় এতিয়া মিডনাইট মাজ নিশা যদি আপুনি তেল ঢালি পেলাই লেণ্টাৰ্ণ এটা জ্বলাইছে সেনেকৈ ইমেজিন কৰক কিয় কৰিব আপুনি সেইটো বস্তু কিবা আপুনি কাম কৰিবলগীয়া হৈ আছে আপোনাক ভিজিবিলিটি লাগে সেইকাৰণে আপুনি মাজ নিশাটো আপুনি লেণ্টাৰ্ণটো জ্বলাবলগীয়া হৈছে ৰাইট ৰাতি আপুনি বোলে পঢ়ি আছে বা আপুনি বোলে ৰাতি কিবা কামত বহিছে দেন ইউ আৰ বাৰ্ণিং দ্য মিডনাইট অইল ক্লিয়াৰ চ' দেৰফৰ বাৰ্ণিং দ্য মিডনাইট অইল মিনছ হোৱাট কি হ'ব ইয়াতে নিজে এতিয়া আপুনি কমন চেঞ্চ লগাই আনচাৰটো কওক আনচাৰ উইল বি য়েছ ভেৰি গুড অপশ্যন বি working late into the night ৰাতি দেৰিলৈকে কাম কৰি থকা you are burning the midnight oil ঠিক আছে say for example my friend has been burning the midnight oil to prepare for his exams তাৰমানে পৰীক্ষা এটা আহি আছে আৰু মোৰ লগৰটোৱে ৰাতি দেৰিলৈকে কষ্ট কৰি পঢ়ি আছে এক্সামটোৰ কাৰণে প্ৰিপেয়াৰ কৰিবলৈ he is burning the midnight oil to prepare for the exams এনেকৈ ক'ব পাৰোঁ চেণ্টেন্স এটা ঠিক আছে learn to use these phrases and idioms in sentences আপোনালোকে দেখিব মনত ৰাখিবলৈ পাৰিছে আপোনালোকে বস্তুবোৰ কাৰণ আপোনালোকে যেতিয়া বুজি পাব যে okay এই ইডিয়মটো এই ফ্ৰেজটো মই এনেই মুখস্থ কৰিবলগীয়া হোৱা নাই আই কেন একচুৱেলি ইউজ দিছ দৈনন্দিন জীৱনত মই বিভিন্ন ধৰণৰ আমাৰ পৰিস্থিতিবিলাকৰ এক্সপ্লেনেশ্যন দিবলৈ বা বিভিন্ন ধৰণৰ পৰিস্থিতিবোৰ ডিছক্ৰাইব কৰিবলৈ মই ইডিয়মটো ইউজ কৰিব পাৰোঁ ষ্টাইলিষ্টিকলি কথাখিনি ক'বলৈ তে আপুনি বুজি পাব যে অ'কে এই বস্তুটো মই এনেই মুখস্থ কৰা বস্তু নহয় এইটোৰ পাৰ্পাছ এটা আছে এইটোৰ ইউটিলিটি আছে ফাংচনেলিটি আছে তেতিয়া আপোনাৰ মনত ৰখা সুবিধা হৈ যাব ঠিক আছে নেক্সট ওৱান পুল দ্য প্লাগ আপুনি নিজে ভাবি চাওক পুল মানে কি টানি অনা প্লাগ আপুনি ভাবি চাওক এই স্মাৰ্ট বৰ্ডখন যে আপুনি দেখা পাই আছে ইটছ বিকজ ফ্ৰেমৰ বাহিৰত ইয়াৰ প্লাগটো লাগি আছে বৰ্ডত কাৰেণ্ট পাই আছে বৰ্ডখনে সেইকাৰণে ইটছ ফাংচনিং ইফ আই পুল দ্য প্লাগ কি হ'ব যদি মই ডাইৰেক্টলি প্লাগটো টানি দিওঁ বৰ্ডৰ পৰা দিছ উইল শ্বাট ডাউন দ্য বৰ্ড উইল শ্বাট ডাউন য়েছ চ' সেই কনচেপ্টটোতেই আপুনি এইকেইটাৰ ভিতৰত কোনটো মিনিং কাৰেক্ট হ'ব পাৰে আপুনি ভাবকচোন Yes, option D. That means আপুনি কিবা এটা বস্তু কণ্টিনিউ হৈ থকাৰ পৰা প্ৰিভেণ্ট কৰি দিছে আপুনি তাৰমানে সেই বস্তুটোক আগবাঢ়িব দিয়া নাই সেই প্ৰগ্ৰেছটো বন্ধ কৰি দিছে তাৰমানে তাৰ যি ফাংচন আছিলে সেই ফাংচনটোৱে ৰখাই দিলে ইউ পুল দ্য প্লাগ ইউ ষ্টপড ইট ফ্ৰম গোয়িং ফৰৱাৰ্ড বুজি পাইছে সেইটো আৰু চলি থাকিব দিয়া নাই আপুনি সেইটো বন্ধ কৰি দিলে বৰ্ডখন চলি আছে মই বোলে পুল দ্য প্লাগ কৰি দিলোঁ বৰ্ডখন চলি থকাটো বন্ধ হৈ যাব আই হেভ প্ৰিভেণ্টেড ইট ফ্ৰম কণ্টিনিউইং ইটছ ফাংচন বুজি পালে চ' এইটো কেনেকুৱা চিটুৱেশ্যনত ইউজ কৰিব পাৰি যে ধৰি লওক কোনোবা এটা কোম্পানীয়ে বোলে ফুটবল ক্লাব এটা বোলে ফাইনেন্স কৰি আছিলে ফাণ্ডিং কৰি আছিলে তাৰপিছত দেখিছে ফুটবল ক্লাবটো ফাইনেন্স কৰি আছোঁ ফাণ্ডিং কৰি আছোঁ কিন্তু ইমান একো লাভ হোৱা নাই বোলে চ' মে বি কোম্পানীটো ডিচাইড কৰিলে যে হ'ব এই ফুটবল ক্লাবটো আমি চলাই থকাটো বাদ দিওঁ আমি আৰু ফাণ্ডিং কৰি নাথাকোঁ এইটো চ' উই কেন তেনেকুৱা চিটুৱেশ্যন আমি ক'ব পাৰোঁ যে দ্য কোম্পানী that was funding the football club has decided to pull the plug on the entire project তাৰমানে গোটেই তেওঁলোকৰ যোনটো প্ৰজেক্ট আছিলে ফুটবল ক্লাবটো ডেভেলপ কৰিম সেই গোটেইটো they scrapped the plan they canceled the plan they pulled the plug on it সেনেকৈ ক'ব পাৰি understood so D is your correct answer next one wag the dog ইয়াৰ অৰ্থটো কি হ'ব to divert attention from something of greater importance to something of lesser importance to be nice to someone if you want that person's loyalty, to praise someone to get that person's love, a small favor to a person who loves you matters a lot to that person. কোনটো মিনিং যেন লাগিছে আপোনালোকৰ wag the dog wag কৰা মানে জানে ন কুকুৰে যে নেজটো লৰাই থাকে যে এইটো wag কৰা বুলি কয়
ৱেগ দ্য ডগ তাৰমানে আপুনি নিজে গৈ পেলাই কুকুৰ এটা নেজ এডাল ধৰি পেলাই এনেকৈ ৱেগ কৰি দিছে বোলে তেতিয়া কি হ'ব কুকুৰটো যদি কিবা খাব লৈ আছিলে ন কুকুৰটোৰ মুখত যদি খোৱা বস্তু আছিলে বা কুকুৰটো যদি কিবা এটা বস্তুৰ ওপৰত চাই পেলাই সি ভুকি আছিলে বোলে এটা খং উঠি আছিল বোলে সি চব পাহৰি আপুনি যে তাৰ নেজডালত ধৰি তাৰ নেজডাল জোকাৰি দিলে ন তাৰ গোটেই এটেনশ্যনটো সেইটো বস্তুত আহি যাব য়েছ অৰ নো নিজে মন কৰিছে চাগে আপোনালোকে এইটো বস্তু এইটো আমি ডে টু ডে লাইফত দেখা পাই থাকো try to touch any dog's tail it will probably bite you so don't try ঠিক আছে better not try so wag the dog বুলি যেটা কৈছো বেসিক্যালি কি কৰিছো কুকুৰটোৰ গোটেই এটেনশ্যনটো অটৰাই আনিছো তাৰ বাকি যি বস্তুটি ধ্যান দিছিল তাৰ পৰা তাৰ এটেনশ্যনটো অটৰাই আনিলো তাৰ নেক্সটডালত এটেনশ্যন ঢালিব হি এতিয়া সো বেসিক্যালি এটো কি সেন্সত ইউজ কৰা হয় এটো বুজাবলৈ লিখা হয় যে কোনোবাই কিবা এটা দৰকাৰী বস্তুত মানুহে ধ্যান দি আছিল হেতুৰ পৰা হিহঁতক ডিস্ট্ৰাক্ট কৰি আনি পেলাই অদৰকাৰী বস্তু এটা ধ্যানটো অনাই দি আছে ঠিক আছে which we see happen quite often in politics কিবা এটা ইম্পৰ্টেন্ট বস্তু চলি থাকে কৰবাত মানুহে হেতুত মাত মাতিব বুলি কিবা এটা ফকতীয়া কিবা এটা কাম এটা কৰি দিব কোনবা বেলেগ পিনে যাতে মানুহৰ এটেনশ্যনটো আতৰি যায় ডাইভাৰ্ট হৈ যায় যাতে এটেনশ্যনটো those kind of situations can be reflected with this phrase wag the dog ঠিক আছে the politician wagged the dog and diverted the public's attention to a trivial matter তাৰ মানে সৰু কিবা ক্ষুদ্ৰ কথা এটা লাগে গোটে পাব্লিকৰ ধ্যানটো কাঢ়ি অটৰাই আনিলে to distract people from some important matter so therefore yate answer to ki hobo of course option A to divert attention from something of greater importance to something of lesser importance besi dorkari bostur pora kom dorkari bostu ta lage manhor dhyan otray ana clear next one a drop in the bucket etu moi nubujale apunaloke buji pabo this is very easy right this is something very easy apologe ekdom just common sense logale etu buji pai jabo options keta to apologe sale buji pai jabo so much silence that even a drop can be heard pin drop silence বুলি যে কও হেতু মিনিং ত লিখিছে অপচন এ টু যে পিন এটা যদি পেলাই দিও ইমান কম সাউন্ড হয় পিন এটা মাটিত পৰিলে কিন্তু সেই সাউন্ডটো শুনা পাব ৰাইট তেনেকুৱা আমি পিন ড্ৰপ সাইলেন্স বুলি কও আপোনালোকক সগে স্কুলত ক্লাস টিচাৰ বিলাকে কৈছিলে তেনেকে ৰাইট আই ওয়ান্ট পিন ড্ৰপ সাইলেন্স ইন দ্য ক্লাস বি অপচনটো কি কৈছে a very small amount compared with what is needed তাৰমানে যিমান প্ৰয়োজন কিবা এটা বস্তু হেতুৰ হিচাপত বহুত সামান্য এটা এমাউন্ট এটা হে পোৱা গৈছে Option C is saying the final act before the task is done. কিবা এটা কাম সম্পূৰ্ণ হোৱাৰ আগে আগে শেষ যোনটো পদক্ষেপ শেষ যোনটো স্টেপ হেতু নেকি বা option D the last option a small favor is worth a lot to a person in trouble তাৰমানে এজন মানুহ বিপদত থাকিলে তেওঁক যদি অকন মানুহ যদি কিবা সহায় কৰিব পাৰে হেতু তেওঁৰ কাৰণে বহুত ডাঙৰ কথা What is the answer? Yes, option B. Very good. All of you who are watching live. Sohita, Sabina. Yes, Mustafa. Very good. Answer is option B. A very small amount compared to what is needed. So, bucket, egg balti. So, egg balti pani juribo. Tate apuni just egg drop pani thalise bole. Kaam hobo. Gা ধুব হুমাইছে বোলে টেপটো খুলিছে খালি বালতি বোলে টেপটো খুলিছে আপোনাৰ গা ধুবলে কমেও এক বালতি পানী লাগে এক টোপাল পানী ওলাইছে বুলি কিবা কাম হ'ব নেকি হেতু তাৰ মানে যিখিনি আপোনাক প্ৰয়োজন হেতুৰ হিচাপত বহুত কম এমাউন্ট এটা সিম্পল এজ দ্যাট ড্ৰপ ইন দ্য বাকেট বুলি নকয় কিবা ড্ৰপ ইন দ্য ওশান বুলিও কয় সেম মিনিং ঠিক আছে নেক্সট ওয়ান a dime a dozen a dime a dozen good evening those of you joining in live good evening try your best sobe to solve the answers correctly before I give the answers try to give your answers and try to give the best possible answers that apna answer to correct hoy and don't focus so much on je mor answer to correct hobole focus on je ma correct line of thinking on bhabisu nai bostu to hobo pare apna answer to bhul hol but if you apply thought behind solving the question no apuni dekhibo je apunar practice to besi bhal hoise try to make the best out of these classes aploke time dhali ase effort dhali ase classes sai ase see classes war sobotke dangor value to kot jane explanation to pai jabo mor pora that is one of the biggest values you will get from the classes they explain hoi jay bostu bur concepts ru buji pai the second biggest thing is that apuni nije je question to solve kori thakar time nije brain to solve all of day a class to half an hour 45 minutes 1 hour a classes bur je ami youtube lo apuni je brain to solve no to solve the question that is where the magic happens ठीक है that is where the magic lies so আপোনালোকে এটো বস্তু চেষ্টা কৰক যে কারেক্ট লাইন অফ থিংকিং অত ভাবিব পাৰিছো নাই মই এক্সপ্লেনেশন টু দি গৈ আছো প্ৰত্যেকটো কোৱেশ্চন আপুনি হেতু ডাইৰেকশনত ভাবি গৈ থাকক নেক্সট কোৱেশ্চন টু সলভ কৰোতে অটোমেটিকলি your development will come into action ডাইম ডাজন মানে কি চাওক ডাইম মানে এটোৱে বুজায় 10 ঠিক আছে ডাইম বুলি যেটা কোন 10 বুজায় ডাজন মানে কি এক ডজন 12টা এমাউন্ট কোয়ান্টিটি 12 বুজায় তাৰ মানে 12টাৰ ভিতৰত 10টা বস্তু যদি একেটা ওলায় ইটস আ ডাইম আ ডাজন তাৰ মানে কি বজাৰত বুলে আপুনি গৈছে টু বাই ব্ল্যাক টি-শার্টস ঠিক আছে
ব্ল্যাক টি-শার্ট পাবলে নাই বোলে বগা টি-শার্ট কিন্তু আপুনি যদি 12টা চোলা চাইছে ন দোকানত 12টাৰ ভিতৰত 10টা বোলে হোৱাইট শাৰ্টে ওলাই বোলে সো হোৱাইট শাৰ্টস আৰ ভেৰি কমন তাৰ মানে বহুত ইজিলি পোৱা যায় দে আৰ আ ডাইম আ ডজন তাৰ মানে 12টাৰ ভিতৰত 10টা এইটো বস্তুৱে ওলাই ইটস সো ইজিলি এভেইলেবল ইটস সো কমন বুজি পালে কিন্তু ব্ল্যাক শাৰ্টস দে আৰ নট ডাইম আ ডজন হেতু বোলে বিচাৰিয়ে নাপায় বোলে 12টাৰ ভিতৰত চাগে এটাহে ওলাব বা দুটাহে ওলাব দে আৰ আনকমন ঠিক আছে তাৰ মানে আ ডাইম আ ডজন বুলি কৈ দিয়াৰ লগে লগে বুজালো যে 12টাৰ ভিতৰত 10টা এইটোৱে ওলাব তাৰ মানে ইটস ভেৰি কমন ভেৰি ইজিলি এভেইলেবল সো হোৱাট ইজ দ্য আনসাৰ এইটো ভেৰি কমন সো আৰু একেটাই যদি বস্তু এটা বহুত ইজিলি এভেইলেবল বহুত কমন হেতু কি বহুত দাম হ'ব নেকি ইউজুৱেলি নহয় ডিমান্ড সাপ্লাই প্ৰাইসৰ ৰেশিওটো সদায় তেনেকাই ন যে যোনটো বস্তুৰ সাপ্লাই কম ডিমান্ড বেছি হেতুৰ প্ৰাইসটো বেছি সো যোনটো বস্তু ভেৰি ইজিলি এভেইলেবল তাৰ মানে সাপ্লাই বহুত ইজিলি এভেইলেবল তে ইউজুৱেলি হেতুৰ ভ্যালুটো কম হৈ থাকে ইটস অফ নো পাৰ্টিকুলাৰ ভ্যালু ইউজুৱেলি ক্লিয়াৰ নেক্সট Number 11 the elephant stampeded and tore dash the streets stampede মানে কি এই গছকা গছকি আৰম্ভ হৈ যে ঠেলা ঠেলি লাগি পেলাই এটো ষ্টেম্পিড বুলি কয় ঠিক আছে এই মহাকুম্ভটো হৈছে ন কেইবাবাৰ ইমান মানুহ জমা হৈ যায় যে তাৰপিছত কৰবাত মানুহ এজনে ঠেলি দিলে তাৰপিছত যদি বহুত মানুহৰ মাজত ঠেলা ঠেলি লাগি গ'ল তাতে মানুহ চাগে পৰিও যাব মানুহে মানুহ গছকি ওপৰেদি গুচি যাব উখান ওপৰে মানুহ ঢুকাইও যায় তাতে তেনেকুৱা ৰাইট ইনজুৰি পাতি হয় those kind of situations are called a stampede so the elephant stampeded and tore dash the streets elephant হাতী এটা stampede কৰিছে মানুহ গছকি মেলি হি ৰাস্তাৰ মাজেদি গুচি গৈছে বোলে ঠিক আছে এই বস্তুটো কিটা কি বুলি লিখো tore dash the streets ইয়াতে এটা word লাগে আমাক and you see ইয়াতে maximum prepositions আছে on out off down ঠিক আছে so this is a preposition based question yes আপুনি কো পাৰে স্যাৰ এটো preposition based question হয় and you wouldn't be wrong because we ultimately need to fill in a preposition in the blank but আমি এই গুটেই tore লগত tore শব্দৰ লগত tore টো কৰ পৰা আহিছে this is the second degree of the verb tear ঠিক আছে tore টো second degree লিখা যায় past tense formত original first degree to here base form to is tear ঠিক আছে এনে tear বুলি কলে ফালি দিয়া বুজাও কাগজ এখন ফালি দিলে you have torn the page you tear the page তেনেকে বুজোৱা হয় কিন্তু tore শব্দটোৰ লগত মই যদি এটা preposition লিখো ন বেলেগ এটা মিনিংত গুটে বস্তুটো বুজা পৰি দুটা শব্দ মিলি বাক্যাংশটো মিলি এটা বেলেগ এটা মিনিং বনিব tore down বুলি যদি কও ন তাৰ মানে কিবা এটা বস্তু বহুত স্পিডত সম্মুখত থকা সব বস্তু ধ্বংস কৰি কৰি আগুৱাই গৈ আছে তেতিয়া কোৱা হৈছে ইটস tearing down the street যেনেকৈ হাতীটো যদি ষ্টেম্পিড কৰি আছে তাৰ মুখৰ আগত যি আছে এই বস্তুখিনি ধ্বংস কৰি গছকি মেলি গৈ আছে ন সো ইটস destroying whatever it's in its path and it's going forward destroying everything in its path তেনেকুৱা সিচুৱেচনত মই tore down লিখিব পাৰো ইয়াতে যদি মই down লিখি দিও ব্ল্যাঙ্কটোত tore down হৈ যাব এই গুটে ফ্ৰেজটো and then এই সিচুৱেচনটোত যোনটো মিনিং বুজাব ট্ৰাই কৰিছে হেতু মিনিংটো কমপ্লিট হৈ যাব understood মনত ৰাখিব tore down or tear down মানে কিবা এটা বস্তু আপুনি ধ্বংস কৰি পেলাইছে to destroy remember this to tear something down is to destroy it ধ্বংস কৰি দিয়া ঠিক আছে ক্লিয়াৰ এটো কি বুলি কয় মই যে কৈছো আপুনি কো এটো prepositional question বুলি কিন্তু মই কৈছো এটো অলপ বেলেগ this is a phrasal verb কিয় জানে কাৰণ ইয়াতে এই যে to word to বা tear word to use কৰিছো it's a verb এটো এটা ক্ৰিয়া শব্দ কিবা এটা ফালি দিয়া tear কৰা it's an action ক্ৰিয়া শব্দ এটা বুজোৱা হয় এটো দি এটোৰ লগত মই আৰু এটা শব্দ লিখিলো জেনাৰেলি preposition লিখা হয় এটো মিলি এটা কি বনিলে এটো এটা শব্দ নেকি নহয় ন দুটা শব্দ মিলি এটা মিনিং বনিছে দুটা শব্দ মিলি এটা মিনিং বনিছে এটো এটা বাক্যাংশ এটো এটা শব্দ নহয় it's more than one word it's a phrase এই ফ্ৰেজটোৰ বনিছে কিহৰ সহায়ত এই ক্ৰিয়া শব্দটোৰ বেসিছত ফাউন্ডেশনটো এই ক্ৰিয়া শব্দটো তাৰ হিচাপত আমি বাক্যাংশটো বনাইছো এই ফ্ৰেজটো বনাইছো সেই কাৰণে এটো phrasal verb বুলি কোৱা হয় আৰু আপুনি এটা বস্তু বুজিলে যে প্ৰত্যেকটো phrasal verbৰ তাৰ মানে নিজা নিজা একোটা বেলেগ বেলেগ মিনিং ওলাব so therefore আমাৰ নিজৰ vocabulary phrasal verbs or information থকা phrasal verbs or knowledge vocabulary থকাটো খুব দৰকাৰী exams ৰ কাৰণে it's a very important topic in the exam from the vocabulary perspective ঠিক আছে next one Keith has dash with a failure in English examination thrice কি লিখো Keith বুলি কাৰবাৰ নাম কৈছে মানুহ এজনৰ নাম কৈছে আৰু কৈছে যে he কেইবাবাৰ কেইবাৰ মানে তিনিবাৰ বুলি লিখি দিছে স্পেসিফিকলি সো তেওঁ তিনিবাৰ ইংৰাজী এক্সামিনেশনত ফেইল কৰিছে সো হে ফেইলিয়াৰ টু ফেস কৰাটো হেতু কি বুলি লিখিব পাৰিব Keith has caught with failure Keith has gone with a failure Keith has got with a failure Keith has met with a failure আমি কম Keith has met with a failure ঠিক আছে কিয় কাৰণ আমি যেতিয়া এই ফেইলিয়াৰ কথা ক'বলৈ হয় আৰু আপুনি ফেইলিয়াৰ মুখামুখি কৰিব লগিয়া হৈছে ঠিক আছে আমি জেনাৰেলি তেনেকৈ কওঁ যে he has met with failure he has met with a failure
I have met with a failure in my plan. হেনেকে ক'ব পাৰোঁ হেতুহে correct way হয় কোৱাটো ঠিক আছে understood so D is the correct answer caught বুলি নকয় caught with a failure বুলি নকয় ভনিতা ঠিক আছে হেতু ভুল হৈ যাব so therefore আমি কম has met with a failure ঠিক আছে clear caught use কৰিব পাৰে caught a fever ক'ব পাৰে জ্বৰ লাগি গ'ল met the fever বুলি নকয় caught a fever এনেকে কোৱা হয় I have caught a fever last night ঠিক আছে বা I caught a fever last night এনেকে ক'ব পাৰে জ্বৰ উঠি গ'ল বোলে তেতিয়া ইউজ হয় কিন্তু ফেইলিয়ৰ মুখামুখি হ'ল বোলে met with a failure হেনেকে কোৱা হয় ক্লিয়াৰ মনত ৰাখিব এই দুটা নেক্সট ওৱান the manager was dash an explanation of his conduct মানে কি বুজাইছে স্যাৰ ভিডিও ৰেকৰ্ড হৈ থাকিব নেকি yes আয়ুষ ক্লাছ এতিয়া আপুনি যোনটো লাইভ ক্লাছ পাই আছে আমাৰ গোটেইকেইটা লাইভ ক্লাছ আছে গোটেইকেইজন ফেকাল্টিৰে লাইভ ক্লাছেছ সদায় ৰেকৰ্ডেড পাই যাব আপুনি ঠিক আছে মানে ইউটিউবত আপুনি এই ভিডিওটো once the live stream is over you will find the video recorded as well ठीक है it will stay on YouTube it will stay on the channel all right you can watch it whenever you want to and I would suggest playlist to save कर लो YouTube में save कर सकते हो ना playlist save कर लेना then you will be able to access all of the videos in this playlist very easily because there will be more classes coming up in the same playlist okay so the manager was dash an explanation of his conduct মানে কি behavior conduct বুলি যেতিয়া কৈছে তাৰ মানে মানুহ এজনে নিজকে কেনেকৈ conduct কৰিছে তাৰ মানে নিজকে কেনেকৈ carry কৰিছে behaviorটো কেনেকুৱা তেওঁৰ হেতু বস্তু ঠিক আছে so now manager was dash an explanation তেওঁ কিবা এটা explanation খুজিছে যে তোমাৰ conduct তোমাৰ behaviorটো কিবা ঠিক লগা নাই কিবা এটা আমি কমপ্লেইন পাইছো explain কৰা the manager has been asked for an explanation explain yourself কি যুক্তি আছে তোমাৰ তাত হেতু সুধিছে so the manager was called for called off called to called up কি লিখো called up বুলি কম জানো মুস্তাফা called up বুলি কম called up বুলি কেতিয়া কয় জানা he called up the substitute from the bench to play the match substitute ফুটবলত যে কৰে ওয়ার্ল্ড কাপ গ'ল ন ৰিসেন্টলি আপোনালোকে দেখিছে সাবস্টিটিউট প্লেয়াৰ জানে ন স্পেইনৰ তো এই যে মেৰিনো 6 জাৰ্সিত 6 পিন্ধাজন দুখনমান মেচত তো হি আহি পেলাই জিকালে মেচখন ৰাইট সাবস্টিটিউট হিচাপে আনিছে লগালগ আহি পায় 2 মিনিটৰ ভিতৰত গ'ল বুলে দুখন মেচত তেনেকৈ জিকালে সো হি ওয়াজ কল্ড আপ ফ্ৰম দ্য বেঞ্চ যে আহা ইউ হ্যাভ টু প্লে নাও তেনেকুৱা সিচুৱেশ্যনত কল্ড আপ ইউজ কৰিব পাৰি বাট ইন দিস সিচুৱেশ্যন য'ত মেনেজাৰজনক সিনিয়ৰে মাতিছে এইটো কাৰণে যে তুমি এক্সপ্লেনেশ্যন দিব লাগিব পাৰ্টিচিপেট কৰিবলৈ নহয় ক'তো যে এক্সপ্লেনেশ্যন দিবলৈ আহা সো হি ওয়াজ কল্ড কি পাৰপাছত এক্সপ্লেনেশ্যন দিবলৈ হি ওয়াজ কল্ড ফৰ হোৱাট হি ওয়াজ কল্ড ফৰ এন এক্সপ্লেনেশ্যন বুজি পাইছে কিহৰ বাবে ফৰ এন এক্সপ্লেনেশ্যন সো আমি ইয়াতে কল্ড ফৰ লিখিম ঠিক আছে এনেকুৱা এক্সপ্লেনেশ্যন দিবলগীয়া সিচুৱেশ্যনত হি ওয়াজ কল্ড ফৰ এন এক্সপ্লেনেশ্যন হি ওয়াজ কল্ড ফৰ আ ৰিভিউ এইবিলাক সিচুৱেশ্যনত আমি কল্ড ফৰ লিখো মনত থাকিব গট ইট ঠিক আছে কল্ড অফ বুলি ক'লে কি বুজাও কিবা এটা প্ল্যান এটা যদি ক্যান্সেল কৰি দিয়া হয় এটো কল্ড অফ বুলি কয় সে ফৰ এক্সাম্পল the function was called off on account of inclement weather inclement মানে কি বেয়া বতৰ inclement weather বুলি কয় হেতু ঠিক আছে so the function was called off তাৰ মানে কি তাৰ মানে ক্যান্সেল কৰি দিলে ফাংশনটো বতৰ বেয়া মানুহ যদি আহে ফাংশনটোত বিপদত পৰিব পাৰে মানুহ আৰু ফাংশন পাতা অৰ্গানাইজিং কমিটিটোৰ অসুবিধা হ'ব হেতু বতৰত ফাংশন পাতিবলে সো দে ক্যান্সেল দ্য ফাংশন ক্যান্সেল নকৰি পেলাই দে কল্ড ইট অফ বুলি ক'ব পাৰো আন্ডাৰস্টুড সো গোটেই কেইটা মিনিং বেলেগ ঠিক আছে নেক্সট ওয়ান পাৰ্টিসিপেট কৰিবলৈ যদি মাতিছে কল্ড আপ ঠিক আছে কিবা এটা এক্সপ্লেনেশ্যন ৰিজন দিবলৈ মাতি আছে বলে কল ফৰ ইট হেনেকে কল ফৰ এন এক্সপ্লেনেশ্যন কল ফৰ এ ৰিভিউ ঠিক আছে আন্ডাৰস্টুড হেগিটা মনত ৰাখিব আৰু কিবা এটা বস্তু বলে ক্যান্সেল হৈ গৈছে তে ইট ওয়াজ কল্ড অফ অলৰাইট গোটেইকেইটা মিনিং বেলেগ এইবিলাক সব ফ্ৰেজেল ভাৰ্বছ কল টু কাবাক মাতা ৰাইট ইটস এ ভাৰ্ব ক্ৰিয়া শব্দ তাৰ লগত আমি বেলেগ বেলেগ ওয়াৰ্ডছ লিখি বাক্যাংশ যোনটো বনে হেতু এটা নিজা নিজা মিনিং ওলাব বেলেগ বেলেগ ডিপেন্ডিং অন হোৱাট আদাৰ ওয়াৰ্ড ইউ আৰ ইউজিং ঠিক আছে আবুল সাউন্ড কম পাই আছে নেকি বাকি স্টুডেন্টস বিলাকে যদি সাউন্ডৰ কিবা ইস্যু পাইছে মোক জনাবচোন কাইন্ডলি লেট মি চেক দ্য ভলিউম মিটাৰ এজ ৱেল সব ঠিকে আছে নাই ডেসিবেল লেভেলছ কেটা চাই লো এবাৰ check okay let me see if I can raise the volume level just a little bit here তেতিয়ালৈকে আপোনালোকে কোৱেশ্চনটো ট্ৰাই কৰক and I'll try to play the sound engineer here
এইটো ট্ৰাই কৰকচোন তেতিয়ালৈকে কি সুধিছে বিৰাট কোহলি added another feather dash his cap by his wonderful performance in the one day match কি লিখিব another feather কি লিখো in his cap to his cap into his cap upon his cap into আৰু upon to একেবাৰে নহয় এইটো সিচুৱেচনত ঠিক আছে we can clear those out সেই দুটা অপশনস আমি ক্যান্সেল কৰিব পাৰো ঠিক আছে so now let's eliminate these two থাকিল in আৰু to এইগিটাৰ মাজত আপুনি মোক কক এইটো এটা ফ্ৰেজ হিচাপে মই আপোনালোকক পঢ়াই দি আছো বুজক to add another feather to one's one মানে যিকোনো মানুহ হ'ব পাৰে হা to his to her to my to your whatever ঠিক আছে to কাৰোবাৰ নাম লিখিব আছে নাম লিখক ঠিক আছে to their to our যি লিখিব আছে এনেকে কোৱা হয় to add another feather to one's cap তাৰ মানে কি বুজায় তাৰ মানে আপোনাৰ অলৰেডি সাকসেস আছে আগতে হে আগৰ সাকসেস বিলাকৰ ওপৰত এটা নতুনকে আৰু এটা কিবা সাকসেস পালে আপুনি ঠিক আছে অলৰাইট can I give an example here World Cup to recently go I'll give another World Cup example to because মোৰ মাথাত বৰ্তমান হেতু আহি আছে so Spain won the World Cup this time right ইয়াৰ আগতে এবাৰ জিকিছিলে so তেওঁলোকৰ জাৰ্সিত আপোনালোকে মন কৰিব এটা ষ্টাৰ থাকে লোগোটোৰ ওপৰত এবাৰ যে World Cup জিকিলে ন FIFA World Cup to so তেওঁলোকে এবাৰ দুটা ষ্টাৰ লগাব পাৰে because that shows that তেওঁলোকে দুবাৰ জিকিছে FIFA World Cup to so আগতে অলৰেডি এবাৰ সাকসেস পাই থৈছে আৰু এটা ষ্টাৰ এড কৰিলে বা we can say they have added another feather to their cap তাৰ মানে আৰু এটা achievement আৰু এটা success add হৈ গল আগৰ successটোৰ ওপৰত বুজি পাইছে আগৰ সফলতা এটাৰ ওপৰত এটা নতুনকৈ আৰু এটা সফলতা যদি পাইছে they have added another feather to their cap এনেকৈ কোৱা হয় কথাখাৰ বুজি পালে সো ইয়াতে বিৰাট কোহলিৰ ক্ষেত্ৰত কৈছে যে তেওঁ আগতে ইমান ভাল পাৰফৰম্যান্স দিলে এবাৰ আকৌ নতুনকৈ আৰু এটা ভাল পাৰফৰম্যান্স দিলে সো আগৰ সাকসেস আছে এবাৰ আকৌ নতুন সাকসেস এটা he has added another feather to his cap clear so ইয়াতে আমি অপশন A টো এলিমিনেট কৰি দিব পাৰো B is the correct answer here ঠিক আছে মনত থাকিব এটো all right understood chalo one more question here only when dash failed the army resorted to force only when key fail hole army e force ta mane manhok jur jabardasti kori marpit kori push কৰাটো লৈকে resort কৰিব resort কৰা মানে যে বেলেগ উপায় নাই এতিয়া এটুৱে কৰিব লাগিব আমি that is to resort to one last resort ঠিক আছে to resort to one last option হেনেকে কোৱা হয় only when key efforts fail arrests fail persuasions fail manipulations fail so army হয় ভাই right army এ মানুহক যদি force use কৰি মাৰপিট কৰি খেদাব লগা হৈছে you think তাৰ আগতে army manipulate কৰিব ট্ৰাই কৰে মানুহক কিবা এটা বেলেগ কথা বেলেগ ধৰণে ক'ব চেষ্টা কৰিব army don't care about all those things manipulate কৰিব ট্ৰাই নকৰে মানুহক ঠিক আছে মানুহক বিভ্ৰান্ত কৰিব চেষ্টা নকৰে army তেওঁলোকৰ কামে নহয় হেতু খাতিয়ে নকৰিব এইবিলাক বস্তু right so this word does not make sense in this scenario এই পৰিস্থিতিটোত এই বাক্যটো যোনটো পৰিস্থিতিৰ বিৱৰণ দি আছে তাতে এই শব্দটোৰ কোনো স্থান নাই arrest যদি force ইউজ কৰিব আছে arrest কৰাত লাগি থাকিব নেকি ষ্টাৰ্টিংত নো তেওঁলোকে force ইউজ কৰিব যদি আছিল ডাইৰেক্টলি force ইউজ কৰিলেহেঁতেন ঠিক আছে আৰু arrest কৰিলে তো force ইউজ কৰিব দৰকাৰ নাই কাৰণ যাৰ ওপৰত force ইউজ কৰিব তেওঁলোকক অলৰেডি বন্দী বনাই arrest কৰি লৈ গল কি আৰু force ইউজ কৰিব আছে তাতে so this word also does not make sense only when efforts fail what exact efforts are we talking about eko explanation নাই তাতে right so this word also does not make sense here so therefore ইয়াতে মই কোনটো word use কৰাটো best যে the army তেওঁলোকে directly force use কৰিব বিচৰা নাছিলে তেওঁলোকে হয়তো peacefully মানুহকেজনক বুজাব চেষ্টা কৰিছিলে they were trying to persuade the people যে we need you to leave we need you to move out যেতিয়া peaceful way কথাখিনি কয় non violent way কথাখিনি কয় কাম নিদিলে তেতিয়া গৈ হয়তো force use কৰিলে ঠিক আছে so therefore ইয়াতে best যোনটো word sense বনিব হেতু হৈছে persuasions মানে কি মানুহক মনাব চেষ্টা কৰা মানুহক বিভ্ৰান্ত কৰা manipulate কৰা কথা কোৱা নাই মানুহক persuade কৰিব ট্ৰাই কৰা persuasions word টো ইয়াতে sense বনিব clear that is the correct answer efforts কিয় নহয় efforts বুলি ক'লে কি বস্তুৰ effort কৈ আছো একো sense নবনে কিহৰ effort army কিয় আপোনাক আহি effort ঢালিব ঠিক আছে আপোনাৰ গাৰ্লফ্ৰেন্ড বয়ফ্ৰেন্ডে আপোনাৰ কাৰণে এফৰ্ট নাঢালে আপুনি কি আপোনাৰ আৰ্মি আহি আপোনাৰ কাৰণে এফৰ্ট ঢালিব বুলি ভাবিছে so that does not happen ঠিক আছে so that word does not make sense here ইয়াতে তাৰমানে বেসিক্যালি এফৰ্ট শব্দটো ইয়াতে ফিট নহয় যে এক্স্যাক্টলি কি এফৰ্টৰ কথা কৈছো আৰ্মি কিহৰ কাৰণে আহি পেলে জেনাৰেল পাব্লিকক কিবা এফৰ্ট ঢালিব যত নেকি তেওঁলোকৰ কাম ডিফেন্স ঠিক আছে does not make sense
ধেমালিকে কৈছোঁ আপোনালোকৰ গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডবিলাকে আপোনালোকে বহুত মৰম কৰি চাগে বহুত এফৰ্ট ঢালে চাগে ডোণ্ট মাইণ্ড কোনোবা গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডে আকৌ মোক বেয়া পাই যাব যে ছাৰে এনেকৈ কৰি দিলে এতিয়া মোৰ গাৰ্লফ্ৰেণ্ডে মোৰ লগত কথা নাপাতা হৈছে বোলে আই ডোণ্ট ৱান্ট টু টেক দেট লোড ঠিক আছে ডোণ্ট কিল দ্য মেছেঞ্জাৰ চিননিম সমাৰ্থক শব্দ ফৰ দ্য ৱৰ্ড হেগল হেগল শব্দটোৰ সমাৰ্থক শব্দ এটা লাগে আৰু এইটো স্পেলিংটো চাই থ'ব বিকজ দেৰ ইজ এ ডাবল এলফাবেট হিয়াৰ ঠিক আছে এই ডাবল এলফাবেট ৱৰ্ডছবিলাক স্পেল চেকৰ কাৰণে আহি যায় এক্সামত কেতিয়াবা চ' এনেকুৱা ডাবল এলফাবেট ৱৰ্ডছ বা একেলগে দুটা ভাৱেলছ আছে ই এ বা আই অ' ঠিক আছে বা তিনিটামান ভাৱেলছ একেলগে আছে বোলে অ' ইউ ই তেনেকুৱা টাইপৰ বা ই এ ইউ বিউৰক্ৰেচি ৱৰ্ডটোত যেনেকৈ ই এ ইউ একেলগে আহে এনেকুৱা ৱৰ্ডছবিলাক অলপ বেছিকৈ চাব স্পেলিঙৰ ক্ষেত্ৰত কাৰণ এইবিলাক ৱৰ্ডছৰ পৰাই স্পেল চেকৰ কুৱেশ্যনছ বেছিকৈ বনে সমাৰ্থক শব্দ চিননিম কৈছে চ' দেৰ ফ'ৰ হেগল মানে কি হেগল মানে দৰদাম কৰা ঠিক আছে দোকানত গৈ আপোনাক বোলে আপুনি বোলে চব্জি কিনিব গৈছে আপোনাক বোলে কৈছে গাজৰ 50 টকাকৈ আপুনি কি ডাইৰেক্ট 50 টকাকৈ দি থৈ গুচি আহিব নেকি ন আপুনি অলপ দৰদাম কৰিব 50 নিদিওঁ 40 দিম ঠিক আছে 30 দিম দাদা 30ততো একদম নোৱাৰোঁ বেপাৰে নচলিব দে হ'ব 40 দিম এই যে কৰিলে ডেট ইজ হেগল ডেট ইজ দৰদাম কৰা চ' দেৰ ফ'ৰ হেগেলৰ চিননিমাছ ৱৰ্ড ইয়াতে বাৰ্গেইন ঠিক আছে বাৰ্গেইন কৰা মানেও একেটাই কথা ক্লিয়াৰ তাৰমানে দৰদাম কৰা ওৱান মোৰ এইকেইটা অলপ স্পীডত কৰিছোঁ ডেলিউডৰ বিপৰীত শব্দটো কি এণ্টনিম কি ডেলিউড কৰা মানে ড্ৰাউট মানে হৈছে শুকান যেতিয়া গোটেই মাটি শুকাই যায় খেতি বাতি একো নোহোৱা হৈ যায় সেইটো চিটুৱেশ্যনক ড্ৰাউট বুলি কওঁ আমি ফেমেন বেচিকলি খাব নোপোৱা হৈ যোৱা একো উদ্ভিদ গছ নোহোৱা হৈ যোৱা ক্লেভাৰ মানে বুদ্ধিয়ক এনলাইটেন মানে মানুহক অজ্ঞানী মানুহক জ্ঞান দিয়া এনলাইটেন কৰা আপুনি কিবা এটা বস্তু নাজানে মই আপোনাক জনাই দিলোঁ ইউ হেভ বিন এনলাইটেন মই কিবা এটা বস্তু নাজানো মোক কোনোবাই জনাই দিলে আপুনি জনাই দিলে মই জানিবলৈ পালোঁ আই হেভ বিন এনলাইটেণ্ড অন দেট টপিক ঠিক আছে এনৰেজ মানে খং উঠাই লোৱা মানুহৰ ইউ হেভ এনৰেজড মি তাৰমানে আপুনি মোক খং উঠাই দিলে ঠিক আছে চ' ডিলিউডৰ বিপৰীত শব্দটো কি হ'ব ডিলিউড কৰা মানে কি মানুহক মুখ্য বনাব চেষ্টা কৰা ঠিক আছে মানুহক তেওঁলোকে নাজানে কাৰণে তেওঁলোকক মুখ্য বনাব চেষ্টা কৰাটো তেওঁলোকক ডিলিউড কৰা বুলি কয় বাছ বস্তু এটা জনাব লাগে সেইটো বস্তু নজনাই উল্টা তেওঁলোকক আৰু কনফিউজ কৰাইছোঁ ডেট ইজ ডিলিউডিং অপজিটটো কি হ'ব অপজিটটো বেচিকলি এনলাইটেন তাৰমানে মানুহক আপুনি নজনা মানুহক জনাই আছে কিবা এটা বস্তু অজ্ঞানী মানুহক জ্ঞান দি আছে আপুনি এনলাইটেন কৰি আছে চ' দেৰ ফ'ৰ চি ইজ দ্য কাৰেক্ট আনচাৰ ঠিক আছে ওৱান মোৰ ইম্পেল আচ্ছা সমাৰ্থক শব্দ এইটো শব্দৰ কাৰণে ইম্পেল হোৱাট উইল বি দ্য চিননিমাছ ৱৰ্ড ইম্পেল মানে কি ফ'ৰ্চ ব্লক হিণ্ডাৰ ডিছক্ৰেডিট কি হ'ব ইয়াতে আনচাৰটো I was impelled to submit the project before the deadline. I was impelled by my seniors to submit the project before the deadline. তাৰমানে কি এটা কাম এটা কৰিব দিছে প্ৰজেক্ট এটা ডেডলাইন এটা আছিলে যে একমাহ পিছত ছাবমিট কৰিব লাগিব কিন্তু মোৰ চিনিয়ৰ্ছে বোলে মোক জোৰ দি আছে নাই একমাহ টাইম আছিলে কিন্তু নাই আমাক কালিয়ে লাগে প্ৰজেক্টটো নহ'লে চাকৰিৰ পৰা উলিয়াই দিম তাৰমানে কি তাৰমানে মোক প্ৰেছাৰ দিয়া গৈছে মোক ফ'ৰ্চ কৰা গৈছে যে কৰিবই লাগিব এইটো কাম এনেকৈ ঠিক আছে চ' ইম্পেল কৰা মানে ফ'ৰ্চ কৰা ঠিক আছে কাৰোবাক ইম্পেল কৰিছে আপুনি তাৰমানে আপুনি বাধ্য কৰাই দিছে মানুহজনক জোৰ কৰিছে ফ'ৰ্চ কৰিছে দেৰ ফ'ৰ দ্য আনচাৰ হিয়াৰ ইজ অপশ্যন এ ঠিক আছে বাধা দিয়া ব্লক কৰা হিণ্ডাৰ কৰা একেটা মিনিং দিছ টু ৱৰ্ডছ আৰ চিননিমাছ বাধা দিয়া ডিছক্ৰেডিট কৰা মানে কিবা এটা বস্তুক যোনটো আপুনি ইম্পৰ্টেঞ্চ দিব লাগিছিলে সেইটো দিয়া নাই আপুনি ডিছক্ৰেডিট কৰি দিলে বস্তুটো ঠিক আছে বস্তুটোক ভেলুৱে নিদিলে বোলে নেক্সট ওৱান এণ্টনিম ফৰ দ্য ৱৰ্ড ডেনিগ্ৰেট ডেনিগ্ৰেট শব্দটোৰ কাৰণে এটা বিপৰীত শব্দ লাগে ষ্টুডেণ্টছ ট্ৰাই টু চল্ভ দিছ ডেনিগ্ৰেট কৰা মানে কি মই বুজাই দিওঁ আপোনালোকক তেতিয়া হয়তো আপোনালোকে এইকেইটাৰ ভিতৰত কাৰেক্ট আনচাৰটো মোক ক'ব পাৰিব যদি ইনকেছ ডেনিগ্ৰেট শব্দটোৱে আজিলৈকে দেখা নাই বা শুনা নাই বা নাজানে যদি বা দেখিছে বা পাহৰি গৈছে ডেনিগ্ৰেট মানে হৈছে কাৰোবাক অপমান কৰা টু ডিগ্ৰেড ছামৱান টু মক ছামৱান ঠিক আছে তেনেকুৱা চিটুৱেশ্যন আমি কওঁ যে ইউ হেভ ডেনিগ্ৰেটেড দ্য পাৰ্চন তাৰমানে আপুনি মানুহজনক বহুত বেয়াকৈ ইনচাল্ট কৰিলে টু ইনচাল্ট ছামৱান তো অপজিটটো কি হ'ব নিজে ভাবক those of you going for option D very good Pallavi yes who else SA yes Dimple very good those of you going for option D uphold is the correct answer uphold kyo because when you uphold someone's respect someone's image তাৰমানে আপুনি তেওঁৰ সন্মানটোক ৰক্ষা কৰিছে ডেনিগ্ৰেটটো তাৰ ডাইৰেক্ট অপজিটটো হৈ গ'ল না মানুহজনক আপুনি অপমান কৰাটো সন্মান হানি কৰাটো তাৰ অপজিটটো হ'ল যে আপুনি সন্মান বজাই ৰাখিছে মানুহজনক আপহোল্ড কৰিছে
So therefore these two words are antonyms. Clear? বিপৰীতাৰ্থক শব্দ এই দুটা। এটা লাষ্ট কোৱেশ্চন দিছো আজি, এইটোৰ আনসাৰটো আপোনালোকে মোক কমেন্ট সেকশনত জনাব, ঠিক আছে? তেতিয়া এইটো যদি পাৰে আৰু যদি আগৰ গোটেইকেইটা কোৱেশ্চন আপোনাৰ কাৰেক্ট হৈছে, এইটোও যদি কমেন্টছৰ আনসাৰটো জনোৱাৰ পিছত কাৰেক্ট আনসাৰটোৱে হয়, তে ইউ উইল গেট 20/20। আৰু বাকি ৰেষ্ট অফ ইউ লেট মি নো এইটো আনসাৰ দিয়াৰ পিছত কমেন্টছত যে আপোনাৰ 20টাৰ ভিতৰত কিমানটা কাৰেক্ট হ'ল, ঠিক আছে? এইটোৰ আনসাৰটো মই আপোনালোকক কমেন্ট সেকশনত অহাকালি লেকে কমেন্ট সেকশনত দিয়ে দিম এইটোৰ আনসাৰটো। আপোনালোকক 24 hours দিছো, তাৰ মানে within 24 hours those of you who also have to watch this session recorded চাই লওক আৰু এইটো আনসাৰটো মোক কমেন্ট সেকশন জনাব by tomorrow, that is আজি, this is 22nd July, মই আপোনালোকক 23rd July এই সেম টাইমত অহাকালি ক্লাস লোৱাৰ আগতে মই আপোনালোকক এইটো আনসাৰটো কমেন্ট সেকশনত দি দিম। সো সমাৰ্থক শব্দটো ক'ব synonym for this word imperial. You let me know what is the answer out of all of these options, ঠিক আছে? তো স্টুডেন্টস, তেনেহলে আজিৰ কাৰণে আমি ইয়াতে সামৰিছো। আপোনালোকৰ কাৰণে আৰু কোৱেশ্চনছ আছে, মই আপোনালোকৰ কাৰণে এই গোটেইখিনি কোৱেশ্চন যিখিনি আছে নেক্সট ক্লাছতো লৈ আহিম। এইখিনি ক্লাছেছত আমি নেক্সট ক্লাছেছতো এইবিলাক কোৱেশ্চন চাম। এইকেইদিন আমি এই কোৱেশ্চনছবোৰ চাই গৈ থাকিম, ভোকাবুলাৰি, গ্ৰামাৰ গোটেইখিনি কভাৰ কৰিম আমি। এতিয়া কথাটো হ'ল, আপোনালোক এটা বস্তু মই জনাই থৈ দিওঁ যে আপোনালোকে যদি আড্ডা 24/7ৰ এপৰ মাধ্যমেৰে কোৰ্চেছ জইন কৰিম বুলি ভাবে, যিকোনো পৰীক্ষা প্ৰিপাৰেশ্যনৰ কাৰণে, গোটেইকেইটা পৰীক্ষাৰ কাৰণে আপোনালোকে কোৰ্চেছ পাব। APSCৰ পৰা আৰম্ভ কৰি পেলাই ADR, আছাম পুলিচ গোটেইখিনি পৰীক্ষাতে আপোনালোকক কোৰ্চেছ লগা আছে যদি আড্ডা 24/7ৰ থ্ৰুদি আপোনালোকে জইন কৰিব পাৰে। ইংৰাজী ক্লাছখিনি মোৰ সৈতে পাই যাব তাতে। আৰু যদি আপোনালোকে বেংক, SSC আৰু ৰেলৱেৰ কাৰণে প্ৰিপেয়াৰ কৰিছে, তাৰ কাৰণে খুব সুন্দৰকৈ আপোনালোকে কোৰ্চেছ জইন কৰিব পাৰিব আড্ডা 24/7ৰ এপৰ সৈতে। কোৰ্চেছত জইন কৰোঁতে Y577 কোডটো আপোনালোকক বহুত কাম দিব টু গেট দ্য কোৰ্চেছ এট দ্য লোৱেষ্ট পচিবল প্ৰাইচ। এই কোডটো লিখি থ'ব Y577। যেতিয়া আপোনালোকে কোৰ্চ জইন কৰে, বেলেগ কিবা কোড থাকিলেও আপোনালোকে সেইটো চেঞ্জ কৰি Y577 বুলি এপ্লাই কৰি ল'ব। আপুনি দেখিব যে লোৱেষ্ট পচিবল প্ৰাইচটো আপুনি জইন কৰিব পাৰিছে কোৰ্চটো। ঠিক তেনেকৈ কিতাপ, মক টেষ্ট ইত্যাদি যদি লয় Y577S বুলি টাইপ কৰিব কোডটো, আপোনালোকে দেখিব যে সেইখিনিও আপোনালোকে লোৱেষ্ট পচিবল প্ৰাইচত পাই যাব। বাকী আপোনালোকে সন্ধিয়া 5টা বজাত সোমবাৰ, বুধবাৰ, শুক্ৰবাৰ, মানডে, ৱেডনেছডে, ফ্ৰাইডে মোৰ ইংৰাজী ক্লাছটোৰ কাৰণে, ষ্টেট লেভেল এক্সামছৰ প্ৰিপাৰেশ্যনৰ কাৰণে জইন কৰিব পাৰে মোক লাইভ ইউটিউবতে, ঠিক আছে? আৰু বাকী আপোনালোকে যদি সেশনটো ভাল পাইছে নিশ্চয় লাইক কৰি দিব ভিডিঅ'টো, শ্বেয়াৰ কৰি দিব পাৰে ভিডিঅ'টো আপোনালোকে আপোনালোকৰ লগ বন্ধু, দাদা, ভাইটি বা কোনোবা যদি ভণ্টি আছে সকলোলৈকে শ্বেয়াৰ কৰিব, যোনে প্ৰিপেয়াৰ কৰি আছে সন্মুখত থকা এক্সামছ কেইটাৰ বাবে। যাৰ কামত আহে বুলি ভাবে ভিডিঅ'টো তেওঁলোকে নিশ্চয় শ্বেয়াৰ কৰিব ভিডিঅ'টো। আৰু কমেণ্ট সেকশ্যনত লাষ্ট কুৱেশ্যনটো আনসাৰটো জনাব, ক্লাছটো কেনেকুৱা পালে সেইটোও কমেণ্ট সেকশ্যনত জনাব পাৰে। আৰু ছাবস্ক্ৰাইব কৰা নাই যদি চেনেলটোকে ছাবস্ক্ৰাইব কৰিব। আড্ডা 24/7 নৰ্থ ইষ্ট, পঢ়াৰ বাবে আড্ডা, সফলতাৰ বাবে আড্ডা, ইংৰাজীৰ বাবে শুভম ছাৰ। লগ পাম নেক্সট ক্লাছত। আনটিল দেন টেক কেয়াৰ। আইল বি চিইং ইউ ইন দ্য নেক্সট ক্লাছ। টেক কেয়াৰ।